Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে আছে। আজি আপোনালোকৰ ওচৰলৈ মই এটা বিশেষ ভিডিঅ' লৈ আহিছো, যেটো ভিডিঅ' বা আপোনালোকৰ বহুত বেছি কামত আহিব বুলি মই আশা কৰিছো। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো আজি মই ভাবিছো ঘৰতে একদম পিয়ৰ অৰ্গেনিক তেল বনাম বুলি ভাবিছো। গতিকে মই তেল বনোৱাৰ কাৰণে এইখিনি লৈছো নৰসিংহৰ পাত, তাৰ পিছত এইখিনি লৈছো আমলখি আৰু এইখিনি লৈছো খিলিখা। এইখিনি এতিয়া মই ধুই মেলি বহুত ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ। আৰু নৰসিংহৰ পাতখিনিতো কাটিবলৈ দৰকাৰ নাই, কিন্তু আমলখুবোৰ কাটি পেলাই গুটিটো পেলাই দিব লাগিব আৰু অকল মাংসখিনি ল'ব লাগিব। তেনেধৰণে খিলিখাখিনিও অকল মাংসখিনি ল'ম, গুটিকেইটা পেলাই দিম। গতিকে সেইখিনি ৰেডি কৰি মেলি লওঁ। তাৰপিছত মইনো কেনেকৈ ঘৰতে কেমিকেল নোহোৱাকৈ অৰ্গেনিক ককনাট আমলা অইল বনাওঁ আপোনালোকক দেখাম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। তো গোটেইখিনি ৰেডি কৰি মেলি লওঁ। তাৰপিছত মইনো ঘৰতে কেনেকৈ কেমিকেল নোহোৱাকৈ একদম অৰ্গেনিক পিয়ৰ নাৰিকলৰ তেল, যোনখিনি মই আগতে আপোনালোকক আগৰ ভিডিঅ' এটা দিছিলোঁ। মই 2টা নাৰিকল দি তেল বনাইছিলোঁ, আধা ব্যৱহাৰ কৰা হৈ গ'ল, এইখিনি আছে। এইখিনি এতিয়া মই এই আমলখি খিলিখা আৰু নৰসিংহৰ পাতৰ লগত ব্যৱহাৰ কৰিম। আৰু এইখিনিয়ে নহ'ব বাৰু, আৰু কিনা তেলো দিব লাগিব, কাৰণ পিয়ৰ তেলটো ইমানখিনি নাই মোৰ ওচৰত। যিখিনি আছে সেইখিনি মই ব্যৱহাৰ কৰিম। বাকীখিনি বাৰু দোকানৰ পৰা কিনা যোনটো হয় এইটো পেৰাচুট ককনাট অইলটো, এইটোৱে ব্যৱহাৰ কৰিম মই। আৰু এইটো এটা সৰু বুটল আছে আৰু এটা ডাঙৰ বুটলো আছে, সেইটোও ব্যৱহাৰ কৰিম। কাৰণ এইখিনি তেলে নহ'ব, ইমানবোৰ বস্তু নাটিবগৈ, বেছিকৈ লাগিব ককনাট অইল। সেইকাৰণে সেয়া গোটেইখিনি মই এতিয়া ৰেডি কৰি মেলি লওঁ। তাৰপিছত মই আপোনালোকক দেখাম, যেনেকৈ নাৰিকলৰ তেল বনাই দেখাইছিলোঁ ঘৰতে, তেনেকৈ আমলখি খিলিখা আৰু নৰসিংহৰ পাত মিক্স কৰি হাৰ্বেল অৰ্গেনিক তেল বনাওঁ দেখাম। সেই তেলটো চুলিৰ কাৰণে আমাৰ বহুত বেছি ভাল হ'ব। চুলি সৰাৰ পৰা সকলো কাৰণে বহুত বেছি ভাল হ'ব। আমাৰ চুলিৰ কাৰণে বহুত বেছি উপকাৰী হয় মুঠতে। তো মই কিন্তু মিক্সিত যেতিয়া গোটেইখিনি বস্তু পিচিম, পানী ব্যৱহাৰ নকৰোঁ, নাৰিকলৰ তেল ব্যৱহাৰ কৰিম। আৰু তাৰপিছত এতিয়া এইখিনি মই কাটি মেলি ৰেডি কৰি লওঁ। তো ফাইনেলি এইখিনি কাটি মেলি মই ৰেডি কৰি ল'লোঁ। এয়া খিলিখা আৰু আমলখিখিনি ধুনীয়াকৈ কাটি ল'লোঁ, আৰু নৰসিংহৰ পাতখিনিও কাটি লৈছোঁ, যাতে সোনকালে পিছা যায় সেইকাৰণে। আৰু বহুত সময় গুচি গ'ল এইখিনি কাটোতে। যি কি নহওক, মেহনত কৰিলে যিকোনো বস্তু ফল পোৱা যায়। গতিকে মেহনত কৰিছোঁ অলপমান। আৰু নাৰিকলৰ তেল যেতিয়া বনাইছিলোঁ তেতিয়াও বহুত টাইম লাগিছিলে, মানে নাৰিকল মিক্সিত পিছা বাৰে বাৰে তেনেধৰণে। তো এতিয়া এইখিনি গোটেই মিক্স কৰি এই ডাঙৰ মিক্সি জাৰটোত মই পিচি ল'ম। এইটো ডাঙৰ, আৰু এটা কথা মনত ৰাখিব, মই পিছা সময়ত কিন্তু পানী ব্যৱহাৰ নকৰোঁ, নাৰিকল তেলেই ব্যৱহাৰ কৰিম। তো নাৰিকল তেল দিয়েই পিচি ল'ম। গতিকে এইখিনি মিক্সি জাৰটোত দি দিওঁ। তো ফাইনেলি এইখিনি মোৰ পিছা হৈ গ'ল গোটেইখিনি। এইখিনি নৰসিংহৰ পাতখিনি আৰু তলত আছে আমলখি আৰু খিলিখাৰ গুড়িখিনি। তো এইখিনি গোটেইখিনি পিছা হৈ গ'ল। আৰু মোৰ ওচৰত 2টা নাৰিকলৰ তেলৰ বুটল আছিলে, 2টা এইখিনি পিছোতেই লাগি গ'ল। কাৰণ এইখিনি যিহেতু বেছি, গোটেইখিনি বস্তু আমলখি খিলিখাখিনি আৰু নৰসিংহৰ পাতখিনিও বহুতখিনি হয়। গতিকে 2টা নাৰিকলৰ তেলৰ বুটল লাগি গ'ল এইখিনি পিছোতে। আৰু যোনখিনি মই নিজৰ হাতেৰে বনোৱা নাৰিকলৰ তেল আছিল, শেষত গৈ সেইখিনিও ব্যৱহাৰ কৰিবলগীয়া হ'ল। সেইকাৰণে ভাবিছোঁ এইখিনিৰ পৰা যিমানখিনি তেল ওলাব, আৰু অহাকালি মানে আৰু এটা ডাঙৰ পেৰাচুট নাৰিকলৰ তেলৰ বুটল কিনি আনিম, ডাঙৰ চাই পিনি। তো সেইটো ইয়াৰ লগত মিক্স কৰি তাৰপিছত গৰম কৰিম। যেনেকৈ মই নাৰিকল ৰুকি পিয়ৰ নাৰিকলৰ তেল বনাইছিলোঁ, আপোনালোকে ভিডিঅ'টো চোৱা নাই যদি ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম, চাবগৈ পাৰিব। আৰু আপোনালোকেও তেনেকৈ ঘৰতে মানে কি অৰ্গেনিক পিয়ৰ নাৰিকলৰ তেল বনাব পাৰিব, একদম সহজ হয়। তেনেধৰণে আমলখি আৰু খিলিখা আৰু নৰসিংহ পাতৰ তেলো মই কালি বনাম, বাকীখিনি কালি কণ্টিনিউ কৰিম। কাৰণ আজিতো মোৰ ওচৰত নাৰিকলৰ
নাৰিকলৰ তেলৰ বুটল শেষেই হ'ল গতিকে এতিয়া এইখিনি গৰম কৰিলে যিমানখিনি তেল ওলাব তাতকৈ আৰু যদি কালি ডাঙৰ এটা নাৰিকলৰ তেলৰ বুটল আনো তাতকৈ বেছি ওলাব গতিকে মই একেলগে বেছি ষ্টক কৰি ৰাখিম তেল যাতে মই বহুত দিন ইউজ কৰিব পাৰোঁ একচুৱেলি মই মোৰ কাৰণে বনোৱা নাই মই মোৰ হাজবেণ্ডৰ কাৰণে বনাইছোঁ কাৰণ মোৰ এই আমলখি শিলিখা আৰু নৰসিংহৰ পাত দি পেলাই নাৰিকলৰ তেল বনোৱা আইডিয়াটো মোৰ মনলৈ আহিছিলে মানে কোনো ভিডিঅ' চাই অহা নাই কিন্তু এটা কাৰণতে আহিছিলে মাজতে ফেচবুকত বহুত বেছি এটা ভিডিঅ' আহি আছিলে যে কৰ্ণাটকত একদম পিয়ৰ হাৰ্বেল তেল পোৱা যায় আৰু সেই তেল ইউজ কৰিলে যাৰ চুলি একদম মানে কপালৰ আগলৈকে নাইকিয়া হৈ যায় মানে টকলা হৈ গৈছে সেই মানুহৰো চুলি আহি যায় আৰু যাৰ পাতল চুলি ঘন হৈ যায় তেনেকৈ এটা ফেচবুক অন কৰিলে আহিয়ে যায় তেনেকুৱা আছিলে তাৰপিছত সেই ভিডিঅ'টো দেখি পিনি মই মানে অৰ্ডাৰ কৰিছিলোঁ তেল তাৰপিছত 3টা বুটলত 3000 আছিল নেকি তেনেকুৱা কিবা আছিলে তাৰপিছত অৰ্ডাৰ কৰাৰ পিছত আকৌ এদিন দেখিলোঁ ভিডিঅ'ত যে সেইটো ফেক হয় পিয়ৰ যোনটো হয় হাৰ্বেল তেল সেইটো কৰ্ণাটকত গ'লেহে পোৱা যায় তেনেকৈ কিবা কিবি ভিডিঅ' দেখি আছিলোঁ তেতিয়া মোৰ মনলৈ আহিল যে 3000 টকা দি এটা বস্তু কিনিম ইমান দূৰৰ পৰা তাৰপিছত যদি চুলিত লগোৱাৰ পিছত চুলি গজাতকৈ যদি বেছি সৰে তেতিয়া কি হ'ব আৰু পইচাটোও গ'ল আৰু চুলিও যদি থকাখিনিও নাইকিয়া হৈ যায় তেতিয়া কি হ'ব সেইটো এটা মনত ভয় থাকি যায় নহয় জানো সেইকাৰণে তাৰপিছত তেতিয়াই মই মনলৈ আইডিয়াটো আনিছিলোঁ যে মই এনেধৰণে পইচা মানে কি পইচাও যাব চিন্তাও হৈ থাকিব মনত ইউজ কৰিম নে নকৰিম তেলটো আনিলোঁ হয় লগাওঁ নে নলগাওঁ কিবা হয় চুলি এইবোৰ সন্দেহ মনত অহাতকৈ যদি নিজে ঘৰতে যদি পিয়ৰ অৰ্গেনিক হাৰ্বেল আমলখি শিলিখা নৰসিংহৰ পাত আৰু যি মই পিয়ৰ নাৰিকলৰ তেল বনাই ৰাখিছিলোঁ সেই চব মিক্স কৰি যদি মই তেল বনাওঁ তেতিয়াহ'লে কেনেকুৱা আইডিয়া হ'ব তো সেই আইডিয়াটো তেতিয়াই মোৰ মনলৈ আহিছিলে বহুত দিনৰ পৰা ভাবি আছিলোঁ কিন্তু মোৰ টাইম হোৱা নাছিলে গতিকে আজি ভাবিছোঁ ফাইনেলি বনাই দিওঁ টাইম পাওঁতে তো গোটেইখিনি এতিয়া ৰেডি হৈ গ'ল আৰু ইয়াৰ লগত আৰু অলপ নাৰিকলৰ তেল মিক্স কৰিম মানে এইখিনি গৰম কৰিলে কেনেকৈ তেল উলিয়াওঁ সেইখিনি মই কাইলৈ কণ্টিনিউ কৰিম আপোনালোকে চাবলৈ নাপাহৰিব আৰু আপোনালোকেও এনেধৰণে মোৰ দৰে কৰিব পাৰিব হেল্ল' গাইজ আজি হৈছে নেক্সট ডে আৰু আজি মই আনিছোঁ এইটো ডাঙৰ পেৰাচুট ককনাট অইলৰ বুটল আনিছোঁ যি কি কালি মোৰ যোন দুটা বুটল আছিলে পেৰাচুট তেলৰ বুটল সেই দুটাটো পিছতে গ'ল বুলি কৈছিলোঁ আপোনালোকক সেইকাৰণে আজি মই এইটো লৈ আহিছোঁ 110 টকা দি পেলাই এইটো লৈ আহিছোঁ মানে এইটো মই ইউজ কৰিম কাৰণ মই বেছিকৈ যিহেতু আমলখি শিলিখা আৰু নৰসিংহৰ পাতখিনি পিছতে বহুতখিনি হৈছে আৰু বেছিকৈ মই তেল বনাই ৰাখিম বহুত দিনলৈ যাতে ব্যৱহাৰ কৰিব পাৰোঁ তেনেধৰণে সেইকাৰণে মই এইটো ডাঙৰটোকে লৈ আহিছোঁ তো এতিয়া মই আপোনালোকক দেখাই দিছোঁ এইপিনে ইয়াৰ কেৰাহীখনত দি দিলোঁ আচলতে মই বেক কেমেৰা কৰি দেখাই দিওঁ আপোনালোকক ফ্ৰণ্ট কেমেৰাত ভালকৈ ধৰিব নোৱাৰি তো মই আপোনালোকক এতিয়া বেক কেমেৰা কৰি দেখাই দিওঁ যে সেইখিনি মই কেনেকৈ আমলা তেল বনাওঁ আমলখি শিলিখা আৰু নৰসিংহৰ পাতৰ তেল বনাওঁ সেইখিনি আপোনালোকক দেখাওঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তো এতিয়া পিচি লোৱা শিলিখা আমলখি আৰু নৰসিংহৰ পাতখিনি মিক্স কৰি দিছোঁ একদম পুৰা জুইটো একদম কমকৈ দিব লাগিব জুইটো একদম ল' ফ্লেমত দিব লাগিব গতিকে মই একদম জুইটো কমাই দিছোঁ পগাই যেনেধৰণে মই নাৰিকলৰ তেল বনাই দেখাইছিলোঁ আপোনালোকক চেম তেনেধৰণে হয় এতিয়া অকণমান মিক্স কৰি লৈছোঁ আৰু অকণমান টাইম লাগিব গৰম হ'বলৈ কাৰণ যিহেতু একেবাৰে গেছৰ ফ্লেমটো মই কমাই দিছোঁ গতিকে টাইম লাগিব আৰু বেছি জুইত কৰিব নালাগিব কাৰণ একদম লগতে পুৰি আহিব গোটেই বস্তুখিনি সেইকাৰণে কম জুইতে কৰিব লাগিব এতিয়া গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু এইটো খুলোঁ এতিয়া এইটো মই খুলি দিলোঁ চিল কৰি থোৱা হৈ আছে তো এইখন এতিয়া মই এই চিলটো খুলি ল'লোঁ খুলিব নোৱাৰি ব্লেড দি কাটি দিলোঁ এতিয়া অলপ তেল দি দিম ইয়াতে এয়া দি দিলোঁ তেল এয়া সৰহখিনি তেলেই দিছোঁ কমখিনিহে ৰাখিছোঁ এই বুটলটোত তেতিয়া এইখিনি ভালকৈ উতলিবলৈ দিম যেতিয়ালৈকে একদম পুৰা ব্ৰাউন কালাৰ হৈ নাযাব তেতিয়ালৈকে পগাই থাকিম এইখিনি একদম কম জুইত এতিয়া এইখিনি মই
20 মিনিটমান পগাম পগোৱাৰ পিছত এতিয়া এইখিনি মোৰ পগোৱা 20 মিনিট হৈ গ'ল গেছটো অফ কৰি দিলোঁ আৰু ইয়াত ব্ৰাউন কালাৰ হৈ গ'ল আৰু এইপিনে তলত চাব পাৰে তলত পূৰা কলা কলা তেল নিগৰি আছে আৰু এইপিনে মই এইটো বাতি লৈছোঁ আৰু এইখন আমাৰ গামোচা কাপোৰ হয় তো কটনৰ কাপোৰ এখন লৈছোঁ এতিয়া কাপোৰখন এনেধৰণে দি এইখিনি তাত দি চেকি চেকি তেলখিনি মই উলিয়াই লওঁ যিহেতু মই এখন হাতেদি ভিডিঅ' কৰি আছোঁ এখন হাতেদি কাম কৰি আছোঁ গতিকে মই তেলখিনি উলিয়াই লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ কেনেকুৱা হয় কম পূৰা এক বাতিয়ে তেল ওলাইছে পূৰা কলা কলা তেল ওলাইছে চাব পাৰে আপোনালোকে এয়া চাওক পূৰা কলা কলা তেল ওলাইছে পূৰা এক বাতি তেল ওলাইছে এয়া তো এতিয়া মই এইখিনি ভৰাই ৰাখিম এইটো চিচাৰৰ বটলত ভৰাই ৰাখিম কাৰণ যিকোনো বস্তু চিচাৰ বটলত ভৰাই ৰখাটো ভাল ধৰণে দোকানৰ পৰা বা অনলাইনৰ পৰা কেমিকেলযুক্ত আমলখি তেল কিনাতকৈ ঘৰতে এনেধৰণে পিয়ৰ আমলখি তেল বনাব পাৰে এতিয়া মই এই চিচা বটলটোত ভৰাই ৰাখোঁ আৰু ভৰোৱাৰ পিছত দেখাই আছোঁ আপোনালোকক যে কিমানখিনি হয় এই বটলটোৰ পৰা তো এয়া চাওক ইমানখিনি তেল হ'ল এইখিনি তেল যদি মতা মানুহে লগায় তেতিয়াহ'লেতো একমাহ যাবই কাৰণ ডেইলিটো মানুহে তেল নলগায় সপ্তাহত 2 দিন লগালেও বহুত বেছি চাফিচিয়েণ্ট হ'ব কাৰণ পিয়ৰ অৰ্গেনিক আমলখিৰ তেল আৰু পিয়ৰ ককনাট তেল আছিলে যিহেতু গতিকে এনেধৰণে আপোনালোকেও বনাই ব্যৱহাৰ কৰিব পাৰে এইখিনি শেষ হ'লে মই আকৌ বনাম তো তেনেধৰণে আপোনালোকেও বনাই নিজৰ চুলিত ব্যৱহাৰ কৰিব পাৰে বহুত বেনিফিট পাব চুলিয়ে কাৰণ যেনেকৈ আমলখি খালে আমাৰ শৰীৰত চি ভিটামিন পোৱা যায় তেনেধৰণে চুলি ঘন হ'ব দীঘল হ'ব চুলি আগ ফটাৰ সমস্যাটো নাইকিয়া হ'ব আৰু লগতে উফিৰ সমস্যা নাইকিয়া হ'ব বহুত বেছি বেনিফিট আছে কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেল নাই একদম পিয়ৰ অৰ্গেনিক আমলখি ককনাট শিলিখা আৰু নৰসিংহ পাতৰ তেল তো বাই বাই নতুন এতিয়া আকৌ এনেধৰণৰ ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যদি আপোনালোকে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি ৰাখিব আৰু ফেচবুকত ভিডিঅ'টো চাই যিহেতু ভিডিঅ'টো লাইক এটাও কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #পূজাদাস মৰিগাঁও আৰু মই লিংকটো ডিছক্ৰিপশ্যনত দি থৈ দিম লিংকটোত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিব পাৰিব তো নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম বাই গুড নাইট লাভ ইউ অল